নমস্কাৰ স্বাগতম মিডিয়া টিনলো ষ্টুডিঅত মই অস্মিতা গোস্বামী এতিয়া বিতং খবৰ কাৰ্বি পাহাৰত মূল খুটিলে উভতিল উগ্ৰবাদী সংগঠন ডিএনএলএ আলোচনাৰ মেজলৈ আহিল উগ্ৰবাদী সংগঠন ডিএনএলএ ডিফুৰ ধনশ্ৰীয়ে ডিএনএলএৰ নেতৃত্বক আদৰণি জনোৱা হৈছে মন্ত্ৰী ৰনোজ পেগু বিশেষ আৰক্ষী সঞ্চালক প্ৰধান জি পি সিং এছ বিৰ এ ডি জি পি হীৰেণ নাথে জনালে আদৰণি ডিএনএলএৰ অধ্যক্ষ ইটিকা ডিফুজা অতিৰিক্ত সেনাধ্যক্ষ জুডিছন হাফলং বাৰ উৰফে আমেৰিকা ডিফুজাক আদৰণি জনোৱা হৈছে সাধাৰণ সম্পাদক প্ৰীতমজিৎ জিংডু উৰফে কালাও ডিমাছা কাছৰ কছাৰীকো আদৰণি ধনশিৰিৰ ডাওজিন ফাঙত অনুষ্ঠিত বিদ্ৰোহী তিনি নেতৃত্বক জনোৱা হয় এই আদৰণি ইয়াৰ পিছতে তিনি বিদ্ৰোহীৰ নেতৃত্বক লগত লৈ গুৱাহাটীলৈ ৰাওনা হয় মন্ত্ৰী আৰু আৰক্ষীৰ শীৰ্ষ বিষয়া দল গুৱাহাটীতে ডি এন এল এৰ শীৰ্ষ নেতৃত্বৰে চৰকাৰ প্ৰশাসনৰ মাজত সম্পন্ন হ'ব যুদ্ধবিৰতি চুক্তি আমি পুনৰবাৰ জনাওঁ যে কাৰ্বি পাহাৰত মূল সুঁতিলৈ উভতিল উগ্ৰবাদী সংগঠন ডি এন এল এ আৰু আলোচনাৰ মেজলৈ আহিছে উগ্ৰবাদী সংগঠন ডি এন এল এ ডিফুৰ ধনশ্ৰীয়ে ডি এন এল এ নেতৃত্বক আদৰণি জনোৱা হৈছে মন্ত্ৰী ৰনোজ পেগু আৰু বিশেষ আৰক্ষী সঞ্চালক প্ৰধান জি পি সিং এছ বিৰ এ ডি জি পি হীৰেণ নাথে জনায় এই আদৰণি অসম চৰকাৰ আৰু ভাৰত চৰকাৰৰ লগত আজি আমি ডি এন এল এ সংগঠন শান্তি চুক্তিত আহিছোঁ কোনো চাৰেণ্ডাৰ চিজ ফায়াৰ এগ্ৰিমেণ্টৰ কাৰণে আহিছোঁ চিজ ফায়াৰ এগ্ৰিমেণ্ট হোৱাৰ পাছতে আমি এইটো ৰাইজৰ আমাৰ দাবী আছে পুনৰ আমাৰ হেৰাই যোৱা ৰাইজক আমি পুনৰ পাম বুলি আশা ৰাখিছোঁ আমাৰ অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া তেখেতেও আমাক পাই ফোন কলত তেখেতেও এটা প্ৰতিশ্ৰুতি দিছে আমি ইউনিয়ন হোম মিনিষ্টাৰ লগতে একেলগে কৰি পেলাই এগ্ৰিমেণ্টটো কৰিম তেখেতেও আমাক প্ৰতিশ্ৰুতি দিয়া আছে অসমৰ দুখনকৈ পাহাৰীয়া জিলাৰ কাৰণে এইটো খুবেই ভাল সংবাদ আৰু আলোচনাৰ জৰিয়তে সমস্যাসমূহৰ সমাধান হ'ব আৰু জিলাখনলৈ শান্তি প্ৰগতি জিলাকেইখনৰ লগতে সমগ্ৰ অসমলৈ শান্তি প্ৰগতি ঘূৰি আহিব আমি এখন শক্তিশালী সমৃদ্ধিশালী বৈভৱশালী অসম গঢ় দিবলৈ সক্ষম হ'ম আমি তেখেতসকলক আজি গুৱাহাটীলৈ লৈ যাম তেখেতসকল গুৱাহাটীত গৃহ বিভাগৰ মুৰব্বীসকলৰ লগত আৰক্ষী বিভাগৰ লগত ৰাজনৈতিক নেতাসকলৰ লগত বহিব আলোচনা কৰিব তেওঁলোকৰ কি কি ইছ্যু আছে সেইটো বিষয়ে আলোচনা হ'ব আমি মুক্ত মনেৰে এটা আলোচনাত বহিব বিচাৰিছোঁ মই ভাবোঁ যে ঠিক তেনেকৈ আমি আগবাঢ়ি থাকিলে এইটো খুব সোনকালে মানে আমি ভাবিছোঁ 15-20 দিন 1 মাহৰ ভিতৰত আমি ফাইনেল কৰি লওঁ।